নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকা পিয়াৰ গড ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ'লৈ আগবাঢ়িছোঁ। ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য হৈছে আজি দুদিন আগত মোৰ ফাৰ্মত এটা নতুন বিটেল কিটছৰ লট আহিছে। যোৱাকালি গোটেই দিনটো বতৰ বহুত বেয়া থকাৰ কাৰণে ভিডিঅ' বনাব নোৱাৰিলোঁ। চ' আজি মই ছাগলীখিনিৰ এটা এটাকৈ ভিডিঅ' যিমানখিনি পাৰোঁ বনাই আপোনালোকক দেখাৰ সুবিধা কৰিম বুলি ভাবিছোঁ। এইটো এটা ব্লেক কালাৰ মেল হয়, 7 মাহ 8 মাহ ইয়াৰ বয়স হ'ব, ওজন প্ৰায় 40 কেজি। চাওক আপোনালোকে স্ক্ৰীনত দেখা পাইছে। নেক্সট এইটো এটা আছে 6 মাহ 7 মাহৰ পোৱালি, ব্ৰাউন কালাৰত আছে, ব্লেক ব্ৰাউন মিক্স। চাওক বহুত ধুনীয়া হয় কোৱালিটি। ইহঁতি খালি আপোনাৰ ট্ৰেন্সপৰ্টত অহাৰ বাবে মানে 6 দিন 7 দিন লাগিছে। আমাৰ পাঞ্জাৱৰ পৰা আহি মোৰ ফাৰ্ম পাওঁতে 7 দিন সময় লাগিছে। 7 দিন গাড়ীত অহাৰ বাবে যথেষ্ট ভাগৰুৱা হৈ আছে ইহঁতি, সেইটো কাৰণে অলপ ক্ষীণ যেন দেখা পাইছে, কিন্তু বহুত ধুনীয়া কোৱালিটি হয়। এটা হোৱাইট আৰু লগত ব্লেক স্পটেড আছে। চাওক বহুত ধুনীয়া কোৱালিটি পাঠা পোৱালি হয়, হোৱাইট কালাৰ আৰু লগত ব্লেক স্পটেড আছে, হোৱাইট আইচ, 5 মাহ 6 মাহৰ পোৱালি। এইটো এটা মেল হয়, 6 মাহ বয়সৰ, ব্লেক কালাৰত আছে আৰু শিং দুটাৰ মাজত মানে কপালত এটা হোৱাইট স্পটেড আছে, বাকী সম্পূৰ্ণ ব্লেক। চাওক বহুত ধুনীয়া কোৱালিটিত আছে ছাগলী। এইটো এটা ব্লেক কালাৰত আছে, মেল হয়, বয়স 5 মাহ 6 মাহৰ ভিতৰত হ'ব। চাওক বহুত ধুনীয়া কোৱালিটি হয়। এইটো ফুল ব্লেকত আছে, ফুল ব্লেক কালাৰত। এইটো এটা মেল হয়, 6 মাহ 7 মাহ বয়সৰ মেল, ওজন 25 পৰা 30 কেজি হ'ব। আমাৰ যিটো বিটেলৰ চবত মানে সকলোতকৈ যিটো কষ্টলি বুলি কয়, কষ্টলি বিটেল, এইটো হ'ল মাখি চিন্না কালাৰ। এইটো এটা এইবাৰ লটত আহিছে মোৰ তাত, মাখি চিন্না কালাৰত বিটেল পোৱালি, 6 মাহ 7 মাহৰ পোৱালি মেল। চাওক কিমান ধুনীয়া কালাৰত আহিছে। এইটো কালাৰ কোৱা হয় মাখি চিন্না। একচুৱেলি ইয়াৰ অৰিজিনেল ব্ৰীড হ'ল এইটো কালাৰৰ অৰিজিনেল ব্ৰীডটো হৈ গ'ল আপোনাৰ পাকিস্তানত এইটো কালাৰৰ ব্ৰীড পোৱা যায়, পিয়'ৰ বিটেলৰ। তাৰে এটা কিটছ, এইটো মাখি চিন্না কালাৰত বিটেল 6 মাহৰ এটা মেল। এইটো এটা ব্লেক এণ্ড হোৱাইট মেল নে ফিমেলটো? মাইকী নে মতা? চৰি, এইটো এটা ব্লেক এণ্ড হোৱাইট ফিমেল হয়, ইয়াৰ বয়স 8 মাহ। চাওক মোৰ ফেভাৰিট কালাৰ হয় ব্লেক এণ্ড হোৱাইট, বহুত ধুনীয়া কোৱালিটিত আছে। 8 মাহ বয়সৰ এটা মাইকী ছাগলী, ফিমেল হয়, পিয়'ৰ বিটেল। এইটো এটা মেল, এইটো হ'ল আপোনাৰ ৰেড এণ্ড হোৱাইট। তাৰ গাটোত আপোনাৰ ৰেড কালাৰ আছে, বাকী কাণ আৰু মুখত হোৱাইট স্পটেড আছে। চাওক বহুত ধুনীয়া কালাৰ কম্বিনেশ্যনত আছে। এইটো আপোনাৰ 6 মাহ বয়সৰ এটাই পোৱালি, বহুত ধুনীয়া কোৱালিটিৰ হয়। চাওক এইটো এটা 7-8 মাহৰ পোৱালি হয়, বিটেল মেল। চাওক হোল বডি ব্লেক কালাৰ, খালি তাৰ কাণ দুখন হোৱাইট স্পটেড আছে। চাওক বহুত ধুনীয়া কালাৰত আছে, মুখত অকণমান হোৱাইট স্পটেড আছে, কাণত আছে, বাকী সম্পূৰ্ণ বডিত ব্লেক কালাৰ হয়। এটা চাওক মেল হয়, 8 মাহ বয়সৰ, সেইটোক কয় চেৰা কালাৰ, হোৱাইট চেৰা। ইয়াত আপোনাৰ কালাৰ আছে, হোৱাইট কালাৰ আছে, ব্ৰাউন কালাৰ আছে, ব্লেক কালাৰ আছে, 3টা কালাৰ কম্বিনেশ্যনৰ এটা টপ কোৱালিটিৰ বিটেল মেল পোৱালি হয়। 7 মাহ বয়স হৈছে ইয়াৰ, 7 মাহৰ পৰা 8 মাহৰ ভিতৰত হ'ব। চাওক ইয়াৰ ওজন বৰ্তমান 35 পৰা 40 কেজি হ'ব।
এইটো এটা আপোনাৰ 8 মাহ 9 মাহৰ পোৱালি হয়, মেল। বহুত হেভি ৱেইটত আছে। চাওক কালাৰটো ক'ব, এইটো ৰেড চেৰা বুলি কয়। ৰেড কালাৰ আছে, লগত স্পটেড আছে। চাওক আপোনালোকক ধুনীয়াকৈ দেখাইছোঁ মই। স্পটেড আছে, ব্ৰাউন এণ্ড ৰেড উইথ ব্লেক, আৰু লগত হোৱাইট কালাৰ আছে। এইটো এটা ৰেড চেৰা কালাৰ পোৱালি হয়, 8 মাহ 9 মাহ বয়সৰ। বহুত টপ কোৱালিটিত হয়, হেভি ৱেটত হয়। চেৰা কালাৰত আছে, ৰেড এণ্ড হোৱাইট চেৰা। চাওক বহুত ধুনীয়া কোৱালিটিত আছে, দেখা পাইছে আপোনালোকে স্ক্ৰীণত। ইয়াৰ বয়সো 7 মাহৰ পৰা 8 মাহৰ ভিতৰতে আছে। চাওক বহুত ধুনীয়া কোৱালিটি হয়। এইজনী ব্লেক এণ্ড হোৱাইট আছে, ফিমেল হয়। তাইৰ বয়স 8 মাহ 9 মাহৰ ভিতৰত হ'ব। এতিয়ালৈকে মই ভিডিঅ'ত যিখিনি ছাগলী দেখালোঁ আপোনালোকক, এই গোটেইখিনি ছাগলীৰ ভিতৰত এজনী ছাগলীৰো বা এটা ছাগলীৰো দাঁত এতিয়ালৈকে হোৱা নাই। গোটেইখিনি গাখীৰ খোৱা দাঁততে আছে। এতিয়ালৈকে এটা ছাগলীৰো দাঁত হোৱা নাই। চাওক এইজনী 8 মাহ 9 মাহৰ ভিতৰত হ'ব। এজনী মাইকী ছাগলী, পিয়'ৰ কোৱালিটিত, হোৱাইট এণ্ড ব্লেক কালাৰত আছে। চাওক ওজন বৰ্তমান 35 পৰা 40 কেজি হ'ব। এইটো এটা আছে হোৱাইটত ব্লেক স্পটেড। চাওক স্ক্ৰীণত দেখা পাইছে, মেল হয়। ইয়াৰ বয়সো 7 মাহৰ পৰা 8 মাহৰ ভিতৰত হ'ব। চাওক ইমান ধুনীয়া কোৱালিটিত আছে। এইটো এটা মেল ছাগলী। এইটো এটা চাওক ব্লেক এণ্ড ব্ৰাউনত আছে, লগত মুখৰ পৰা কাণৰ অংশটো হোৱাইট কালাৰত আছে। এইটো এটা 5 মাহৰ পোৱালি, ফিমেল। চাওক কিমান ধুনীয়া কোৱালিটিত আছে। ভালদৰে চাওক স্ক্ৰীণত আপোনালোকে, মই অকণমান জুম কৰি দেখাইছোঁ। চাওক বহুত ধুনীয়া কোৱালিটিত আছে ছাগলীটো। ফিমেল হয়, 5 মাহৰ এটা ফিমেল পোৱালি। ওজন বৰ্তমান 20 পৰা 22 কেজি ওজন হ'ব। চাওক এইখিনি মোৰ ফাৰ্মত বিকিব লগা ছাগলী, যিখিনি মই বিকিবৰ কাৰণে ৰেডি কৰিছোঁ। আপোনালোকক মই এটা চেম্পুলৰ কাৰণে ছিংগুলকৈ ভিডিঅ' বনাই দেখালোঁ। গোটেইখিনি ছিংগুলকৈ ভিডিঅ' কৰিবৰ কাৰণে সম্ভৱ নহয়, বা বহুত দীঘল হ'ব ভিডিঅ'টো। সেইবাবে মই বাকী ছাগলীখিনি আপোনালোকক একেলগত এনেদৰে ভিডিঅ'ত কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। চাওক ইয়াত মেল আৰু ফিমেল দুইটা কালাৰতে পাব, দুইটাতে পাব, মেল ফিমেল দুইটাই আছে অৰ্থাৎ। আৰু কালাৰ কম্বিনেশ্যন চাওক, বহুত ধুনীয়া কালাৰ কম্বিনেশ্যনত আছে। দেখা পাইছে নিশ্চয় আপোনালোকে স্ক্ৰীণত। ব্লেক কালাৰত আছে, ৰেড কালাৰত আছে, হোৱাইট এণ্ড ব্লেকত আছে, চকলেটত আছে, চেৰাত আছে। চাওক এইখিনি ছাগলী বহুত টপ কোৱালিটি ছাগলী। গোটেইখিনি 5 মাহৰ পৰা 8-9 মাহৰ ভিতৰত হ'ব এইখিনি পোৱালি। দেখাই পাইছে আপোনালোকে স্ক্ৰীণত। ইচ্ছুক ব্যক্তি যিসকলে মোক বিটেল ছাগলীৰ পোৱালিৰ কাৰণে ফোন কৰি আছিল বা মেছেজ কৰি আছিল, তেওঁলোকক জনাবলৈ পাই সুখী হৈছোঁ যে মোৰ এই লটটো আজি 2 দিন আগত আহি পালেহি ফাৰ্মত। যোৱাকালি বতৰ বহুত বেয়া হোৱাৰ কাৰণে মই ভিডিঅ' কৰিব পৰা নাছিলোঁ। আজি আপোনালোকৰ সুবিধাৰ্থে মই যিমানখিনি পাৰোঁ ভিডিঅ' কৰি দেখাইছোঁ। তো যিসকলে ছাগলী ল'ম বুলি মোক ফোন কৰিছিল বা মেছেজত কথা পাতি আছিল, সকলোকে মই কৈছোঁ যে তেখেতসকল আহক মোৰ ওচৰলৈ, আহি নিজৰ পচন্দ মতে তেখেতসকলে মোৰ পৰা ছাগলীখিনি কালেক্ট কৰি ল'বৰ কাৰণে অনুৰোধ জনালোঁ। লগতে ভিডিঅ'টো চাই যদি ভাল লাগিছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, যাতে এই ভিডিঅ'খিনি আপোনাৰ নিচিনা 10জন মানুহে চাবলৈ পায়, সেইটো সুবিধা কৰি দিব। আৰু আগলৈ মোৰ ফাৰ্মৰ ছাগলীৰ ওপৰত যিখিনি ভিডিঅ' মই আপলোড কৰোঁ চেনেলত, সেই ভিডিঅ'খিনি পোনপ্ৰথমে আপোনালোকে চাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইমানখিনিকৈ কৈ লগতে কিবা যদি সুধিব লগা থাকে আপোনালোকে কমেণ্ট কৰিব পাৰিব। মই
অলপ দেৰি হ'ব পাৰে ৰিপ্লাই দিওঁতে, কিন্তু মই প্ৰত্যেককে ৰিপ্লাই কৰিবৰ কাৰণে চেষ্টা কৰোঁ বা কৰিছোঁ আজিলৈকে তেনেকুৱা। গতিকে ইমানখিনিয়ে, আৰু বিশেষ নকওঁ। আজিলৈ ভিডিঅ'টো সামৰণি মাৰিলোঁ ইমানখিনিকে কৈ। ধন্যবাদ।